যিখিনি চালকে এই যদি আমাৰ যাত্ৰীৰ প্ৰতি দুৰ্ব্যৱহাৰ কৰে তেওঁলোকে যদি এইটো জুট হ'ব সেইটো এতিয়া যিটো অভিযোগ আহি আছে সেইটো কিন্তু অভিযোগ কেতিয়াও সহ্য কৰা নহ'ব। সাধাৰণ যাত্ৰীক তেওঁলোকে কিন্তু সেইটো কোনো ব্লেকমেইলিং নচলিব। যাত্ৰীক দুৰ্ব্যৱহাৰ কৰিব নোৱাৰিব চালকে, ল'ব নোৱাৰিব অতিৰিক্ত মাচুল, চালকে পিন্ধিব লাগিব ইউনিফৰ্ম, মন গ'লে ভাড়া কেঞ্চেল কৰিব নোৱাৰিব চালকে, অলা উবাৰ ৰেপিড' চালকক নাকি লগাবলৈ সাজু হৈছে পৰিবহণ বিভাগ। যিসকল আমাৰ টেক্সি বাইক চাৰ্ভিছ আছে তথা ৰেপিড' বুলি আপোনালোকে জানে, কিন্তু ৰেপিড' এটা সংস্থা, ওলা উবেৰ আৰু পেইণ্ডিয়াতো টেক্সি বাইক চাৰ্ভিচ আছে। টেক্সি বাইক চাৰ্ভিচত তেওঁলোকে জেনেৰেল পিপুলৰ দৰে গাড়ী চলায়, তেওঁলোকৰ মানে ওলা উবেৰ পেইণ্ডিয়াৰো আছে কমপ্লেইন আছে, তেওঁলোকৰো আৰু অজস্ৰ কমপ্লেইন আছে। ইভেন তেওঁলোকেতো যোৱা কিছুদিন আগত এজনী ছোৱালী কিডনেপ কৰাৰ দৰে ঘটনা এটা সংঘটিত হৈছিল, যেনিবা এৰেষ্ট হৈ গ'ল। তেওঁলোকো আমি ইউনিফৰ্মৰ ব্যৱস্থা আজি ৰিজলিউশ্যন আছে, তেওঁলোকে এটা পোচাক পিন্ধিব লাগিব আৰু সেই পোচাকটো তেওঁলোকে আলোচনা কৰি আমাক অফিচত জনাব। NT24ত অতিৰিক্ত ভাড়া লোৱাৰ সম্পৰ্কে ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই তৎপৰ হৈছে পৰিবহণ বিভাগ। অ'লা উবাৰ ৰেপিড' পেই ইণ্ডিয়া কেব সেৱাৰ লগত জড়িত চালক আৰু প্ৰতিষ্ঠানৰ কৰ্তৃপক্ষৰ সৈতে মিলিত হৈছে বৈঠকত। বুধবাৰে এই সম্পৰ্কে জিলা প্ৰশাসনৰ কাৰ্যালয়ত অনুষ্ঠিত হয় বৈঠক। যোৱা 28 তাৰিখে নিকিতা জৈন নামৰ এগৰাকী মহিলা সাংবাদিকৰ লগত এজন কেব চালকৰ বাকযুদ্ধ হৈছিলে, যিটো কাৰণে সেই কেব চালকজনক অসম আৰক্ষীয়ে আটকো কৰাইছিলে। এনেধৰণৰ যাতে যাত্ৰী আৰু চালকৰ লগত সংঘাত নহ'বৰ কাৰণে আজি উপায়ুক্ত মহোদয়ৰ নেতৃত্বত এখন আলোচনা সভা হ'ল। আমিও সদৌ অসম কেব মজদুৰ সংঘক নিমন্ত্ৰণ কৰিলে, আমি উপস্থিত আছিলোঁ। তেওঁলোকে আমাৰ সমস্যাসমূহ জানিবৰ কাৰণে চেষ্টা কৰিলে। আমি আমাৰ সমস্যাসমূহ যেতিয়াই ক'ব বিচাৰোঁ, ক'ৰবাত নহয় ক'ৰবাত আমাৰ সমস্যাসমূহ যেন তেওঁলোকে নুশুনে। প্ৰথম কথাটো, অ'লা আৰু উবাৰৰ ভুল নীতিৰ ফলতহে কিন্তু দিনক দিনে সংঘাতটো বৃদ্ধি হৈ আছে। চালকৰ বাবে বান্ধি দিয়া এই নিয়ম যদি চালকে অমান্য কৰে তেন্তে ল'ব বিহিত ব্যৱস্থা, বাতিল কৰা হ'ব চালকৰ অনুজ্ঞাপত্ৰ। এইখিনি এক্সাম্পলৰ কাৰণে আমি যথেষ্ট কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে যোৱাকালি জিলা উপায়ুক্তৰ সভাগৃহত যিখন সভা অনুষ্ঠিত হৈছে, সেই সভাত যথেষ্ট আপোনালোকে ইতিমধ্যে গম পাইছে কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। অনাগত দিনবিলাকত যাতে এটা সুৰক্ষিত যাতায়াত আৰু কোনো যাতে এটা ৰাইজৰ পৰা যাতে কোনো অভিযোগ আহিব নোৱাৰ নালাগিব, যদি অভিযোগ আহে সেই গাড়ীখনৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। পিছে চালকসকলে মানিবনে পৰিবহণ বিভাগৰ এই নিয়ম, নে নিজৰ ইচ্ছা অনুসৰিয়ে ল'ব অতিৰিক্ত ভাড়া, সেয়া সময়েহে ক'ব। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।